সুপ্রভাত বন্ধুসকল, আশা করো আপোনালোক সকলো ভালে আছে। ৰাতিপুৱা সময়ত মই চাহ কাপো বাকি লৈছোঁ। সাধাৰণতে মই ৰাতিপুৱা সময়ত গ্ৰীণ টি একাপে খাওঁ, আৰু এতিয়া গ্ৰীণ টিৰ লগত মই বিস্কুট দুটাও লৈ লৈছোঁ খাবলৈ কাৰণে। বতৰটোও চাই আছোঁ, সাধাৰণতে ইমান গৰম পৰিছে নহয়, একো খাবলৈ মন নাযায়। সোমবাৰৰ দিনা শিৱগোসাঁক সেৱা অৰ্চনাও কৰি আছোঁ, আৰু ইফালে শিৱগোসাঁই মন্ত্ৰও মাতি ল'লোঁ। ৰাতিপুৱা সময়ত পূজা পাৰ্বণ কৰি বৰ ভাল লাগে। আজি ব্ৰেকফাষ্টত ভাবিলোঁ আজি আমৰে এটা ৰেচিপি বনাওঁ বুলি ভাবিলোঁ, আৰু আম সাধাৰণতে খাই বিৰাটেই ভাল লাগে। পকা আম এটা লৈ লৈছোঁ, বাকলি গুচাই চকল চকলকৈ কাটি এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত দি দিছোঁ, আৰু অকণমান মই গাখীৰো দি দিছোঁ। গাখীৰ পিছে মই আমূল তাজাহে ব্যৱহাৰ কৰিছোঁ, আমূল তাজা খাই বিৰাটেই ভাল লাগে। এতিয়া মই এটা স্মুথি নিচিনাই হৈ গ'ল, আৰু এতিয়া মই গিলাচ এটাত বাকি লৈছোঁ। আম আৰু গাখীৰ খাই বিৰাটেই ভাল লাগে, আৰু এতিয়া মই অকণমান হেলডিকেই বনাম, চেনি ব্যৱহাৰ কৰা নাই। মই চিয়া চিডছ আগতীয়াকৈ তিয়াই থৈ দিছিলোঁ, এতিয়া চিয়া চিডছো দি দিলোঁ। যিহে গৰম পৰিছে, একো বিশেষ ব্ৰেকফাষ্টত বনাবলৈও মন যোৱা নাই আৰু খাবলৈও মন যোৱা নাই, এই গিলাচে আজি খাই লৈছোঁ। আজি আপোনালোকে মেংগো শ্বেক খাই ভাল পায় নে? মই কিন্তু বিৰাটেই ভাল পাওঁ। আজি দুপৰীয়া আহাৰত মাছৰ জ্বলা জোল বনাম বুলিয়ে ভাবিলোঁ। আজি পাভ মাছৰ পিঁয়াজি জোল বনাম বুলি ভাবিছোঁ। আগতীয়াকৈ পাভ মাছখিনি মই ফ্ৰাই কৰি লৈছিলোঁ, আৰু এয়া মই আলু আৰু স্কোৱাছো মই বইল কৰি ল'লোঁ। যিহেতু মাছ ভাজোঁতে সৰহকৈ তেল দিছিলোঁ, সেইকাৰণে কমটি তেলতে মিঠিগুড়ি দুটামান ফুটাই ল'লোঁ। এতিয়া বইল কৰি লোৱা আলু আৰু স্কোৱাছো দি দিম। আলু আৰু স্কোৱাছো মই অকণমান ভাজি ল'লোঁ কেৰাহীত কমটি তেল দি পেলাই। এতিয়া পিঁয়াজ অকণমানো ভাজি লৈছোঁ। এতিয়া ভাজি লোৱা আলু আৰু স্কোৱাছো দি দিছোঁ। এতিয়া মই পানী এতিয়া উতলি থকা আঞ্জাত পাভ মাছো দি দিছোঁ। এতিয়া উতলি থকা আঞ্জাত জালুকৰ গুড়ি আৰু মই ইয়াত জিৰা গুড়িও দি দিছোঁ। আজি পাতলাকেই জোল বনাইছোঁ। শেষত মই ধনিয়া পাতো ছটিয়াই দিছোঁ। ধনিয়া পাত অকণমান দিলে সাধাৰণতে গোন্ধটো বেলেগে ওলাই, খাবলৈও ভাল লাগে। ঘৰৰে অমৰা পাতৰ চাটনি বনাম বুলি ভাবিছোঁ আজি, আৰু ঘৰৰে কেঁচা জলকীয়া আৰু দুফুলা নহৰু লৈ লৈছোঁ। এতিয়া চাটনি বনাম। এতিয়া অমৰা পাতো দি দিছোঁ মই। এতিয়া অমৰা পাতো অকণমান দি দিছোঁ, অকণমান কটাৰীয়ে দি কাটি দিছিলোঁ, বেছি মিহিমিকৈ কটা নাই। কেঁচা জলকীয়া এটা দি দিছোঁ আৰু নহৰু দি দিছোঁ। এতিয়া নিমখ অকণমানো দি দিছোঁ। এয়া অমৰা পাতৰ চাটনি বনোৱা হৈ গ'ল, বহুত টেষ্টি হয় খাবলৈ কাৰণে। এতিয়া আমাৰ চিচা পাত্ৰ তাত বাকি থৈ দিম, আৰু গোন্ধটো যে ইমান ধুনীয়া ওলাইছে নহয়, একদম খাওঁ খাওঁ যেনে লাগি গৈছে। চিচা পাত্ৰ তাতো বাকি লৈছোঁ। চাউলখিনি মই পৰিষ্কাৰকৈ ধুই ল'লোঁ। এতিয়া মই প্ৰেচাৰ কুকাৰটো আন্দাজ মতে পানী অকণমান দি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি বহায়ো দিছোঁ। ভাতো জৰজৰীয়াকৈ বনোৱা হৈ গ'ল, জৰজৰীয়া ভাত খাই যে বিৰাটেই ভাল লাগে। এতিয়া মই পাভ মাছো লৈ লৈছোঁ, আৰু মই বিশেষকৈ মই অমৰাৰ পাতৰ চাটনি খাই বিৰাটেই ভাল পাওঁ, সেইকাৰণে অকণমান সৰহকৈ লৈছোঁ আৰু ভাত লৈ লৈছোঁ। এতিয়া মই খাবলৈও লৈছোঁ, অমৰাৰ চাটনি অকণমান লৈ লৈছোঁ, অমৰা পাতৰ চাটনি খাই বৰ ভাল লাগিছে জানানে। দিনে মই এবাৰকৈ গাখীৰ চাহ খাওঁৱেই, আবেলি খাবলৈ কাৰণে গাখীৰ চাহ, ভুজিয়া আৰু জিৰা বিস্কুট লৈ লৈছোঁ। মই আগতীয়াকৈ বাচন বৰ্তন ধুই লৈছিলোঁ, এতিয়া আমাৰ বাস্কেট এটাত ধুনীয়াকৈ জাপি থৈ দিছোঁ। আজি কোমোৰা আলু ভাজি বনাম বুলি ভাবিছোঁ। এয়া কোমোৰা আলু এনেকৈ কাটি লৈছোঁ, আলু পিছে অকণমানহে দিছোঁ আৰু পিঁয়াজ আৰু জলকীয়া। এতিয়া কেৰাহী গৰম হওঁতে মই মিঠাতেল অকণমানো দি দিছোঁ। মিঠাতেলত মিঠিগুটি দুটামানো দি দিছোঁ। এতিয়া পিঁয়াজ আৰু জলকীয়াও দি দিম। পিঁয়াজ আৰু জলকীয়া অকণমান ৰঙচুৱাকৈ ভাজি। এতিয়া মই কোমোৰাও দি দিছোঁ। আন্দাজমতে নিমখ, হালধি,
এতিয়া অকণমান সময় ভাজি ল'ম। কোমোৰাটো মই প্লেইনকৈ বনাই খাই ভাল পাওঁ আৰু একো মা মছলা নিদিওঁ। গৰমত কোমোৰা খালে বিৰাটেই ভাল আৰু কোমোৰা স্বাস্থ্যৰ কাৰণে বিৰাটেই ভাল। এতিয়া মই কমটি ফ্লেমত ঢাকন মাৰি দিছোঁ। এয়া কোমোৰা ভাজিও ৰেডি হৈ গৈছে। এতিয়া এখন এখনকৈ ৰুটি বেলিও আছোঁ ভাজিও আছোঁ। তেনেকৈ কৰিলে আচলতে ঘৰো হয় আৰু তেনেকৈ কৰিও আচলতে ভাল লাগে জানেনে। আপোনালোকে ৰুটিখিনি প্ৰথমতে বেলি লয়নে নে এখন এখন ৰুটি বেলি ভাজি থাকেনে কেনেকৈনো কৰে মোক কমেণ্টত জনাবচোন। এয়া কোমোৰা ভাজিৰ লগত খাবলৈ কাৰণে মই ৰুটি কেইখনমানো বনাই ল'লোঁ। এয়া কোমোৰা ভাজিও বাঢ়ি লৈছোঁ। কোমোৰা ভাজিৰ লগত খাবলৈ কাৰণে মই ৰুটি দুখনো লৈ লৈছোঁ। আপোনালোকৰ মোৰ ভিডিঅ'জবিলাক কেনেকুৱা লাগে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈ আহিছোঁ।